রাজ্যৰ নৱপ্ৰজন্মক ধ্বংসৰ গৰাহলৈ ঠেলি দিয়া বৰবিহ এনেদৰে জ্বলিল নগাঁও আৰু হোজাইত। हम उट्टा असम भी नहीं चाहता हूँ, उट्टा पंजाब भी नहीं चाहता हूँ। मेरा मालूम है कि उत्तर पूर्व से काफी ड्रग्स भारत का मेनलैंड में जाते हैं। মুঠ পঞ্চাশ কোটি টাকা মূল্যর নিষিদ্ধ ড্রাগস আজি জ্বলাই দিয়া হল নগাঁও আর হোজাই জেলাত। আজি আমি নগাঁও রাতেপা ড্রাগস জ্বলালো। ড্রাগসর বিরুদ্ধে সকলে লগ লাগি আমি যুঁজিম। একাংশই কৈছে যে আরক্ষীয়ে গুলি মারা কথাটো লৈ আপুনি ভাষণ প্রসঙ্গটো কৈছে, কিন্তু তার আইনৰ ভিতৰত থাকি আরক্ষীয়ে কঠোরতম ব্যবস্থা লব, মই কারো লগত কম্প্রোমাইজ নকৰো। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় জ্বলালে এই নিষিদ্ধ ড্রাগস। টপাই জ্বলিল বৰবিহ, যেন এই জুয়ে জ্বলাই দিছে ধ্বংসকাৰী এচাম অসাধু চক্ৰক। নগাঁও জিলাত 37 কোটি টকা মূল্যৰ আৰু হোজাইত মুঠ 14 কোটি টকা মূল্যৰ নিষিদ্ধ ড্ৰাগছ দিয়া হল জ্বলাই। আন্তঃৰাষ্ট্ৰীয় বজাৰত কোটি টকা মূল্যৰ হেৰইন সহ এনেদৰে বহু ড্ৰাগছ দাহন কৰা হল। মেইন ডিমাণ্ড ড্ৰাগছ অসমত ৰিকভাৰী হয়, মেজৰ ড্ৰাগছ ৰিকভাৰী হয় চেণ্ট্ৰেল ৰেঞ্জত, কাৰণ আমাৰ নেইবাৰিং এৰিয়াজবিলাকৰ পৰা যিবিলাক ড্ৰাগছ আহে চেণ্ট্ৰেল ৰেঞ্জটোৱে হৈছে ইয়াক ডমিনেট কৰে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দেশৰ ভিতৰতেই নাম্বাৰ ওৱান মুখ্যমন্ত্ৰী। ড্ৰাগছৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰাৰ পিছত মুখ্যমন্ত্ৰীৰ প্ৰশংসাত পঞ্চমুখ যমুনামুখৰ AIUDFৰ বিধায়ক সিৰাজুদ্দিন আজমল। তিন চারবার সিএম সাহেব কলে সিরাজউদ্দিন আজমল সাহেব আগে আইয়ে ইনশাল্লাহ আমার আমি AIUDF আমার ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার লগত আছো। ইমান এই স্পিডে কাম করে থাকিলে ইনশাল্লাহ অসম সোনকালে ড্রাগ মুক্ত হয়ে যাব, মানে আশা রাখিছো। এই ড্রাগ মুক্ত হলে ইনশাল্লাহ আমার অসমর তরক্কি হব, আমার অসম মানুষে ভাল পাব। এই যে ড্রাগসৰ যে প্ৰব্লেম গোটেই দুনিয়াত আছে, আমাৰ অসমত কিছুমান বেছি হৈ গৈছে। 100% মই 100% মোৰ কোঅপাৰেশ্যন দিম AIUDF আৰু আমাৰ সব হৈ আমাৰ ৱৰ্কাৰ এক হৈ চিএম চাহাবৰ লগত থাকিম আৰু দোৱাও কৰি আছোঁ। চিএম চাহাবে কৈছে সিৰাজ ভাই দোৱা কৰিয়ে, দোৱাও কৰিম আৰু ইনশাল্লাহ আমি কোঅপাৰেশ্যনো কৰিম। এই ড্ৰাগ যে কাৰ্টেল, ড্ৰাগ কাৰ্টেলৰ লগত ইমান ষ্ট্ৰেইট হেড অন লোৱা, এইটো আজিলৈকে এজন চিএমএ গোটেই ইণ্ডিয়াতো কৰা নাই। হি ইজ লিডিং বাই এক্সাম্পল এণ্ড হি ইজ নম্বৰ ওৱান। ইয়েছ ইয়েছ, হি ইজ নম্বৰ ওৱান, ওৱান নম্বৰ ওৱান চিএম ইন ইণ্ডিয়া এজ ফাৰ এজ ফাইট এগেইনষ্ট ড্ৰাগ কাৰ্টেল ইজ কনচাৰ্ণ্ড এণ্ড হি ইজ অলছ' ডুইং এ লট অফ ডেভেলপমেণ্ট ৱৰ্ক। ইনশাল্লাহ আপুনি বুজি পাব নেক্সট ওৱান ইয়াৰত অসমে খুব তৰক্কী কৰিব ইনশাল্লাহ।
কেবল এয়াই শেষ নহয়, ড্রাগসৰ বিৰুদ্ধে চৌব্বিশ ঘণ্টাই কঠোৰ অভিযান অব্যাহত থাকিব বুলি সকিয়নি দিলে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই। গোলাঘাট আৰু কাৰ্বি আংলঙৰ পিছত একেলেথাৰিয়ে দ্বিতীয়টো দিনৰ বাবে নগাঁও আৰু হুজাইত জলিল, এয়া নিষিদ্ধ বৰবিহ। কেমেৰা পাৰ্চন গুণিনৰ সৈতে নগাঁৱৰ পৰা মানৱজ্যোতি বৰা আৰু শ্যামেন্দ্ৰ বৈৰাগী, হুজাইৰ পৰা লিটুমণি নাথ, নিউজ লাইভ।